কবিতাৰ শিৰোনাম সুখ। কবি আনন্দ চন্দ্ৰ আগৰৱালা। সুখ সুখ বুলি মানুহ বলিয়া নেদেখে সুখৰ মুখ। সুখ বিচাৰোতে পাই সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিন কণা সুখ যে হাততে আছে। জিতে দিব পাৰে স্বাৰ্থ বলিদান সুখ ফুৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই। পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। পৰৰ অভাৱ পৰৰ দুখত হিয়া যদি পমি যায়। পৰক আপোন কৰিব পাৰিলে সংসাৰত দুখ নাই। শক্তি সামৰত পৰৰ সুখত বিলাব পাৰিলে ভাই। পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। সকলো আপোন যত নৰনাৰী কাকনো বুলিম পৰ। পৰম পিতাৰ সকলো সন্তান পৃথিৱী আমাৰ ঘৰ। গাই গোটা পেটে ভঁৰাল নহবা লোকৰ দুখলৈ চোৱা। মানুহৰ সেৱা মানুহৰ পূজা পবিত্ৰ বৰত লোৱা। মই মোৰ ভাৱে তললৈ নমাব নাপাবা ৰক্ষাৰ তৰি। সুখৰ দুখৰ মনেই কাৰণ মনক কৰিবা ঠিত। ত্যাগত লভিবা পৰম সন্তোষ সাধিবা লোকৰ হিত। স্বাৰ্থৰ বাটত দুখৰ কাঁইট খোজে পতি বিন্ধে হুলে। ত্যাগৰ বাট সেন্দুৰীয়া আলি সুগন্ধি কুসুম ফুলে। যথাৰ্থ নিস্বাৰ্থ মৰমী জীৱন বিশ্ব প্ৰেমে ভৰপূৰ। বিশ্বৰ সকলো ভাই ভনী তাৰ সুখৰ নপৰে ওৰ।